হয় ৰাজীৱ চক আজি যিহেতু প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ আজি যিহেতু ভোটগ্ৰহণ কিছু সময়ৰ পিছত যিটো আৰম্ভ হ'ব পুৱা সাত বজাৰ লগে লগে ভোটগ্ৰহণ আৰম্ভ হ'ব আৰু ডিব্ৰুগড় নিৰ্বাচনী জিলাৰ প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰ ইতিমধ্যে সাজু হৈছে আৰু মই তেনে এটা ভোটগ্ৰহণ কেন্দ্ৰত মই উপস্থিত আছোঁ আৰু ইয়াতে দেখা পোৱা গৈছে পুৱা ছয় বজাৰ পৰা ইয়াত ইতিমধ্যে শাৰী পাতিছে ভোটাৰসকলে তেওঁলোকৰ ভোটাধিকা সাব্যস্ত কৰিবলৈ যিহেতু সাত বজাৰ পৰা ভোটগ্ৰহণ আৰম্ভ হ'ব ডিব্ৰুগড় নিৰ্বাচনী জিলাৰ এইবাৰ যি ছটা যি বিধানসভা সমষ্টি আছে তাত দহ লাখ পোন্ধৰ হাজাৰ পোন্ধৰ এশ পোন্ধৰজনে যিহেতু তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু এই দহ লাখ পোন্ধৰ হাজাৰ এশ পোন্ধৰগৰাকী ভোটাৰে ইয়াৰ এহেজাৰ দুশ এঘাৰটা ভোটকেন্দ্ৰত তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিব আৰু যিহেতু এই ডিব্ৰুগড় নিৰ্বাচনী জিলা আৰু সামগ্ৰিকভাৱে ডিব্ৰুগড় লোকসভা যিটো সংসদীয় সমষ্টি যি দহটা যি বিধানসভা সমষ্টি আছে তাতে সেই দহটা বিধানসভা সমষ্টিৰ ষোল্ল লাখ পঁচপন্ন হাজাৰ সাতশ আঠগৰাকী ভোটাৰে যিহেতু তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰি ইয়াৰ যি তিনিগৰাকী প্ৰাৰ্থী এবাৰ প্ৰতিদ্বন্দ্বিতাত আছে সেই তিনিগৰাকী প্ৰাৰ্থী তেওঁলোকৰ ভাগ্য নিৰ্ণয় কৰিব আৰু সামগ্ৰিকভাৱে আমি যিমানখিনি কেন্দ্ৰ আমি যোৱা কালি আমি যিহেতু পৰিদৰ্শন কৰিছিলোঁ প্ৰতিটো কেন্দ্ৰই সাজু হৈ তুলিছে আৰু ইতিমধ্যে পুৱাই পৰা যিটো ভোটাৰৰ যিটো আগ্ৰহ আমি দেখা পাইছোঁ সেই সেইদৰে আমি এটা অনুমান কৰিছোঁ যে ভোট ভোটাধিকাৰ যিটো সাৰ যথেষ্ট ভাল হ'ব যে লাগিছে যদিও বতৰ কিছু কিছু ডাৱৰীয়া কিনকিনকৈ বৰষুণো আহিছে বৰষুণে যদি অসুবিধা নিদিয়ে তেতিয়াহ'লে হয়তো ভোটাধিকাৰ ভাল হ'ব যেন অনুমান কৰা হৈছে কাৰণ আমি প্ৰত্যেকেইজন ব্যক্তিৰে মনত যিখিনি আমি উৎসাহ দেখিছোঁ সেই উৎসাহৰ পৰা আমি অনুমান কৰিছোঁ এইবাৰ ডিব্ৰুগড় লোকসভা সংসদীয় সমষ্টিৰ যিটো ভোটাধিকাৰ যথেষ্ট ভাল হ'ব কাৰণ তিনিগৰাকীকৈ প্ৰাৰ্থীয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপি এ জে পি আৰু আম আদমী পাৰ্টী আৰু তিনিগৰাকী প্ৰতিদ্বন্দ্বীয়ে যিহেতু এবাৰ যথেষ্ট শক্তিশালীভাৱে ডিব্ৰুগড়ত এইবাৰ যিহেতু তেওঁলোকৰ প্ৰচাৰ কাৰ্য চলাইছিল আৰু প্ৰত্যেকেই যাতে তেওঁলোকৰ ভোটাধিকাৰ সুন্দৰ ৰূপে যাতে পৰিচালনা কৰক ধুনদাৰূপে যাতে তেওঁলোকে ভোটাধিকাৰ সাব্যস্ত কৰিব পাৰে তাৰ বাবেও প্ৰশাসনে সকলোখিনি ব্যৱস্থা কৰি দিছে কোনো ধৰণৰ যাতে ইয়াত বেমেজালি নহয় তাৰ বাবে প্ৰত্যেকটো কেন্দ্ৰতে সূক্ষ্মভাৱে নিৰীক্ষণ কৰা হৈছে নিৰাপত্তাৰক্ষীসকলক তেওঁলোকৰ নিৰ্জন্ত দায়িত্ব দিয়া হৈছে ইতিমধ্যে যিসকল নিৰ্বাচনী বিষয়া তেওঁলোকো আহি ইতিমধ্যে আহি ভোটগ্ৰহণ কেন্দ্ৰত আহি উপস্থিত হৈছে আৰু সকলোখিনি ব্যৱস্থা কৰি তোলা হৈছে আৰু মাত্ৰ সময়ৰ অপেক্ষাত সাত বজাৰ লগে লগে যিটো ভোটগ্ৰহণ আৰম্ভ হৈ যাব মই এটা ভোটগ্ৰহণ কেন্দ্ৰত দেখুৱাইছোঁ তেনেধৰণৰ প্ৰত্যেকটো এ এহেজাৰ দুশ এঘাৰটা ভোটকেন্দ্ৰ আছে ডিব্ৰুগড় নিৰ্বাচনী জিলাত সেই এহেজাৰ দুশ এঘাৰটা ভোটগ্ৰহণ কেন্দ্ৰত দহ লাখ পোন্ধৰ হাজাৰ এশ পোন্ধৰগৰাকী ভোটাৰে যিহেতু তেওঁলোকৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনাক এই মুহূৰ্তত দেৱজিত চুতীয়া আমাক ডিব্ৰুগড়ৰ খবৰ জনোৱাৰ বাবে